Hello friends, welcome back to our YouTube channel Assamese's Vlogs. Aji eta simple makeup look apnalokor agot loi ahisu. Akha koru video to sai apnalokok nischoy bhal lagibo. Jodi bhal lage like, comment, share koriboloi na paharibo aru je hokole notun sai ase subscribe koriboloi na paharibo. Tene hole bolok ajir video to arambho koru. আৰু এইখিনিতে কব বিচাৰিছো মই বাদ্দে বাদ্দে যাম হে কাৰণে ভাবিলো আজি ভিডিওটো আপোনালোকৰ লগত শেয়ার কৰো আৰু মোৰ সুপুৰ প্ৰবলেম হে কাৰণে মই চশমাখন লগাই থাকিব লগা হয় মই ক্ৰীমটো লগাই লৈছো আৰু যিটো ক্ৰীম মই লগাইছো হেটো কৰিম আপোনালোকক দেখাইছো ক্ৰীমটো লগাই মই বহুত ভাল পাইছো মুখত যে বগা বগা দাগৰ নিচিনা হয় যে আগত মোৰ বহুত হৈছিল তো এতিয়া এইবিলাক বাৰু এতিয়া নহয় পিছত নাজানো আৰু কি হয় এতিয়া মই এই পাউডারটো লগাই লম আৰু ফাউণ্ডেশ্যন আৰু সিসি ক্ৰীম এবিলাক মানে নলগাও কাৰণটো হল মই লগাবই নাজানো ভালকে ফিনিশিং নহয় বস্তুখিনি আৰু এই পাউডারটো লগাও কেতিয়াবা মই বেবি পাউডারও লগাও গরমের দিন তো সেখানে অলপমান বকা বকা হয়ে যাও আর আপনাদেরকে প্লিজ দেয়া কমেন্ট নকরব মোর মেকআপ লই মই যিখিনি পারো মই যিখিনি মানে যেনেকে মই বিয়া কিবা সরু সুরা বার্থডে পার্টি যেনেকুয়া যেনেকে সাজু মই মোর নিচিনাকে সাজু ভাবিলো সেকারণে শেয়ার করলো আপনার আগত এতিয়া লগাম আইব্রো আইব্রোটো চাওক মোৰ একদম পাতল গমে পোৱা নাযায় এইকাৰণে লগাব লগা হয় আৰু অলপ চলপ হ'লে আৰু লেকমি আইব্রোটো মানে শেষ পাইছে এইকাৰণে এইটো বেয়া হৈছে এইকাৰণে মই এইখিনি কি কৰিলোঁ এতিয়া এইটো দি চলাব লাগিব লিপষ্টিক লগোৱাৰ আগত এইটো লগাই লওঁ আৰু এইটো অলপ ভাৰী ভাৰী হৈ আছে আৰু বেটা ইমান দিগদাৰ কৰি আছে সেইকাৰণে মই নেইল পলিচ এইকেইটা আছে চব দিছোঁ তাক খেলিবলৈ আৰু বাহিৰতে ৰাখি থওঁ মই এতিয়া কাজলখিনি লগাই লওঁ মোৰ একদম চিম্পল হয় এতিয়া কি আছে লগাব মাস্কাৰা মাস্কাৰাটো এইটো লগাম মই এইটো ভাল পাইছোঁ আৰু লগাই পিনে আৰু লিপষ্টিক এইটো লগাওঁ ইজ বিউটিৰ নেকেড এইটো আল্টিমেট লিপ গ্লছ সেন্দুরখিনি লব
এয়া মই রেডি তো ফ্রেন্ডস কেনেকুৱা লাগিছে জনাব দেই আৰু মানে চুলিখিনি কেনেকে কি কৰিলো নকৰিলো গোটেইখিনি দেখা নহল কাৰণ আপোনালোকে কলিং বেলৰ বজা মানে শব্দটো তো পাইছে ন মিষ্টাৰে আহি পাইছে দুৱাৰখন খুলি দিলো ইটো হিটো কৰিলো আৰু সোনকালে ৰেডি হ'ব লাগে এফালে ৰাতিও হৈ গৈছে সেইকাৰণে জল্দা জল্দিকে ওলাই গ'লো আৰু আৰু দেউতাৰ বহুত খং উঠিছে তাৰ আজি ইয়া আমি ওলালো গাড়ী ওলাইছে গাড়ী এতিয়া গাড়ীত উঠি লওঁ আৰু আমাৰ ইয়াতে বহাগী উৎসৱ আছে উদযাপন জুবিন গাৰ্গ আহিব আহিবলৈ মানে আপোনালোকে চাবলৈ আহিব আৰু ইয়াক আৰ চি চি কেণ্টিনত আজি পাৰ্টি যাইছোঁ মই তাতে যাই আপোনালোকক দেখাম অলপ দেখাম মানুহ বহুত আহিছে ৰ'ব মই একদম পিছত পৰি আছোঁ দৌৰা দৌৰিকে যাওঁ ফালে এয়া বাদ বয় দিয়াচোন চাওক বেটাই কেক খাই আছে আমিও খালোঁ কোল্ড ড্ৰিংক আৰু কেক তো এতিয়া এইখন ফটো চাওক কেনেকুৱা লাগিছে জনাব হা ফ্ৰেণ্ডছ আৰু এতিয়া ভাত খোৱাৰ পালা তো খানাটো খাই লওঁ আৰু বহুত ৰাতি হৈ গৈছে আমাৰ খোৱা লোৱা হৈ গ'ল এতিয়া আমাৰ টুকুৰ দেউতাকে খাই আছে তো আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ তো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো আপোনালোকক কেনে লাগিল জনাবলৈ নাপাহৰিব
লাইক কমেন্ট শেয়ার করিব আপোনালোকৰ বন্ধু বান্ধৱী পৰিয়াল বৰ্গৰ হৈতে WhatsApp নাইবা Facebookত শেয়ার করিব আৰু জি সকলে নতুনকে ভিডিও চাই আছে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটো অল কৰি থব বাই বাই টেক কেয়াৰ ফ্ৰেণ্ড